মই এই কথাটো প্ৰায় টক্সতো গোটেইখিনি যিবিলাক ব্যক্তি আছে তেওঁ তেখেতসকলৰ এই যিটো শান্তি চুক্তিৰ ওপৰত বহুতখিনি নিজৰ বক্তব্য দাঙি ধৰিছে ঠিক তেনেদৰে আমিও তেওঁলোকে যিধৰণে আগবাঢ়িছে আমিতো ঠিক আছে যদি খিলঞ্জীয়া স্বাৰ্থ হকে তেওঁলোকে কামখিনি হয় আমি ৱেলকাম কৰিছোঁ যদি শান্তি চুক্তিৰ নামত যদি তেওঁলোকে গৈ কিবা ৰাজনৈতিক মুনাফা কিছুমানে যদি নিজৰ ব্যক্তিৰ স্বাৰ্থৰ কাৰণে যদি কিবা এটা কৰে তেতিয়াহ'লে ৰাইজে তেওঁলোকক এইটো ক্ষমা নকৰে সেইটো খটাং কিয়নো ইমান দীৰ্ঘ দিনৰ মূৰত আলোচনাটো হ'বলৈ গৈ আছে তাৰোপৰি এই সংগ্ৰামখনত তেওঁলোক একেলগে আগবাঢ়ি গৈছিল এতিয়া আলফা স্বাধীন আৰু আলোচনা পন্থী বুলি তেওঁলোক দুটা কৈছে আমি বেলেগ বেলেগ দুটা সংগঠন এই কথাতে কি হৈছে এটা যিটো এটা একেলগে এটা বাৰ্তা যাব লাগিছিলে আৰু দুই দুই দুইজন দুই আলফাই তেওঁলোকে লগ লাগি এইবিলাক দাবী উত্থাপন কৰা হেঁনি বেছি অসমৰ খিলঞ্জীয়া ৰাইজৰ কাৰণে মংগলদায়ক হ'লহেঁতেন কিন্তু এইখিনি যুৱক যুৱতী তেওঁলোকে জংঘলত আছে তেওঁলোকে ইয়াত তেওঁলোকে আলোচনা কৰিবলৈ গৈছে তেনেহ'লে কিমান দূৰ এইটো ফলপ্ৰসূ হ'ব অসমৰ ৰাইজে এইটো চিন্তা কৰিছে এতিয়া এতিয়া ঠিক এই পাঁচটা বজাত তেওঁলোকৰ চুক্তি স্বাক্ষৰ হ'ব বুলি কৈছে তাৰ সেই স্বাক্ষৰ কি কি আছে খচা এখন প্ৰস্তুত কৰোঁতে বা সাধাৰণ ৰাইজে নেজানে এতিয়া হৈ যোৱাৰ পিছত তেতিয়া তেওঁলোকে কেনেধৰণে কৰে আৰু ভাল হ'লতে ভাল হৈ যদি বেয়া হয় যে তেওঁলোকৰ মনোপুত ৰাইজৰ যদি ষাঠি শতাংশ বা সোতৰ শতাংশ তেওঁলোক চুই যাব নোৱাৰে তেতিয়াহ'লে একো লাভ নাই যিখিনি চৰকাৰে কৰিলে আজি দেখুৱাই দিব আমি ডেভেলপ কৰি আছো এইটো আপোনাৰ কি দিব লাগে তেনেকুৱা একোৱে নহব তেওঁলোকে আলফা এই সংগ্ৰামখনত ইতিমধ্যে বাৰ তেৰ হাজাৰকৈ তেজাল যুৱক মৃত্যু হৈছে আৰু পৰেশ বৰাও আজিৰ তাৰিখত সাৰ্বভৌমত্বৰ স্থিতিত তেওঁ অটল হৈ আছে আজি যি আলোচনা হৈছে বা যি স্বাক্ষৰ হ'ব এই স্বাক্ষৰত কেনেকুৱা ধৰণৰ কি উত্তৰ আহিব বুলি আশা কৰে বাৰু আপুনি পৰেজবালৈ কি আহ্বান জনাব জ্যেষ্ঠ ভাতৃ হিচাপে নহয় নহয় মই বাই বাই তেখেতৰ মতে পৰেশবাৰ ডাঙৰলৈ মই ভাতৃ হ'লেও তেখেতক মই আজৰি আহ্বান জনাইছোঁ যে যিটো এতিয়া ইয়াত আলোচনা কৰিবলৈ আহিলেও তেওঁ আলোচনা কৰিব নাই তেওঁৰ ওপৰত গুৰুত্ব যিবিলাক মুকদমা কেছ এইবিলাক আছে সেইটো কোনো পদ্ধ এতিয়া নিজেওতো চব আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্তৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰে তেখেতক আগ আহান জনাইছিলে সাত দিনৰ কাৰণে বা এমাহৰ কাৰণে আহি পৰিস্থিতি চাই মেলি তেওঁ যদি মনে প্ৰাণে যদি ধৰে আলোচনা কৰি তেওঁলোকে কৰক বোলে কিন্তু ক'লে বুলি নহয় ইয়াতো বহুতো কথা আছে আহি যোৱাৰ লগে লগে তেওঁৰ ওপৰত কি কি লগায় হয়তো ঠিক গঁড়ালত সোমোৱাই দিয়ক তাৰপিছতে একোৱে কৰিব নোৱাৰে এতিয়া বাহিৰত থকাৰ কাৰণে তেওঁ কৈ আছে বাই ঠিক আছে সাৰ্বণতাৰ কথা কৈ আছে এটা সেই নিজৰ খুটিত তেওঁ লচৌ হোৱা নাই আমি ভাবোঁ তেওঁ যদি ইয়াত আহিব নাই বাহিৰতো গৈ বিদেশতো গৈ তেওঁলোক আমাৰ চৰকাৰ প্ৰতিনিধি কেন্দ্ৰ চৰকাৰে হওক বা ষ্টেট গভৰ্ণমেণ্টে আমাৰ ৰাজ্য ৰাজ্য চৰকাৰকো প্ৰতিনিধি লগ লাগি কথা পতক তেওঁলোকক সৰ্বমতো কিয় কাৰণে দিব নে কিয় অঁ কি কি বিষয়সমূহ কথা পাতিব পায় সেইবিলাক কওক নেলাগে পোন চাতে কৰি পেলাই মানে এইটো এটা লেংথি প্ৰচেছ কৰি পিনি আলোচনা প্ৰক্ৰিয়াতে নাইকিয়া কৰি পিছে লাহে লাহে কথা সেইটোৱে হৈছে এতিয়া অসমৰ ৰাইজেতো সেইটো বিচাৰি ইমানবিলাক যুৱক যুৱতী তেওঁলোক চহীদ হৈ গ'ল হৈ যোৱাৰ পিছত আৰু তেওঁ কেনেকৈ এটা হেৰি ল'ব নিজৰ এটা আত্মসন্মান আছে দায়বদ্ধতা আছে ইমান দূৰ তেজাল যুৱক যুৱতী মৰি গ'ল চহীদৈ গ'ল পতকৈ ঘৰে ঘৰে কাৰোবাৰ যদি এজন আছে সেই ল'ৰাজনো চহীদৈ গৈছে তেওঁৰ ওপৰত দায়িত্বভাৰ আহি পৰিছেতো এতিয়া গতিকে তেওঁ আহিবলৈ বহুত কঠিন ৰাস্তা এইটো গতিকে চৰকাৰে যদি সদিচ্ছা আছে বিদেশত গৈ হ'লেও তেওঁলোক আলোচনা কৰক আলোচনা কিজানি তেওঁ মনটো কোমলিবও পাৰে মানুহ তেওঁ মনটো যে পাথৰ এনেকুৱা নহয় নহয় কিবা এটা কথা মানুহ মানিবই কিমান ডাঙৰ ডাঙৰ লিডাৰ আছে আগৰ পৰাই কটী আছে তেওঁলোকেওতো আলোচনা কৰিছে কিয় নকৰিব ইয়াত যিখিনি বা উগ্ৰপন্থী কাৰ্য ইয়াত হোৱাই নাই একোতো কিমান হৈছে এতিয়া যিখিনি হৈছে ক'ৰবাত যাবলৈ তেওঁ এনকাউণ্টাৰ কৰি দিছে চৰকাৰে এইবিলাক সিমান হেৰি কৰিছে ইমান পৰিস্থিতি ইয়াত হোৱাই নাই সেইটোতো হুলস্থুল লগাই পেলাই অশান্তি এটা সৃষ্টি হৈছে ঠিক আলোচনাৰ পূৰ্বেই মানুহক ভয় ভাবুকি দেখুৱাইছে এনেকৈ নহয়তো মানুহে শান্তিতে থাকিবলৈ বিচাৰে অশান্তি কৰিবলৈ কোনে বিচাৰে গতিকে চৰকাৰেও এটা তেওঁলোকে বিবেচনা কৰিছে আলোচনাৰ কাৰণে এটা তেওঁলোকৰ এটা চেষ্টা এটা প্ৰচেষ্টা এটা হাতত ল'ব লাগে এইটো নহয় যে দুটা ভাগ কৰি তেওঁলোকক এভাহেৰে কৰি তেওঁলোকে যাব সেইটো নহয় একেলগে বহুৱাই মেলি দুইটা সিহঁতৰ আলোচনা পন্থী আৰু যিবিলাক স্বাধীন আলফা দুইটা একেলগ কৰিব লাগে দুটাটো ভাগ কয় কৰিব ন আৰু দুৰ্বল কৰি ল'ব বিচাৰিছোঁ কিবা এটা হয়তো এওঁলোকক টোপ দি দিব ঠিক তেনেকুৱা ধৰণে হ'বগৈ মোৰ ৰিজাল্টটো দিটো লাভ যিখিনি তই খিলঞ্জীয়া স্বাস্থ্য স্বাৰ্থৰ সুৰক্ষাৰ কাৰণে যিখিনি তেওঁলোকৰ কথা ৰাজনীতিভাৱে তাৰপিছত অৰ্থনৈতিক ক্ষেত্ৰত আৰু কিছুমান আছে ভূমি অধিকাৰ এই কিছুমান কথা কৈছে কিমানখিনি ফলপ্ৰসূ হয় এই আজি ইয়াত স্বাক্ষৰ কৰাৰ পিছতহে গম পোৱা যাব যেতিয়া প্ৰচাৰ মাধ্যমৰ যোগেদি আহিব বোলে সাধাৰণ আজি তেতিয়া গম পাব